नमस्कार बंधु बान्धवी आपनालोक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी त्रिश आगस्ट आही आसे महाप्रभु श्रीकृष्णर जन्माष्टमी। एबार जन्माष्टमी दिना प्रथमेई करक এই কাম আৰু এই ভোগ নিবেদন কৰিলে ভগৱান শ্ৰীকৃষ্ণ অত্যন্ত সন্তুষ্ট হয়। তাৰ এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মৰ অনুসৰি ভগৱান বিষ্ণুৰ পূৰ্ণ অৱতাৰকেই ভগৱান শ্ৰীকৃষ্ণ ৰূপে মনা হয় আৰু তেওঁক পূজা পাতল কৰা হয়। মান্যতাৰ অনুসৰিয়ে ভগৱান শ্ৰীকৃষ্ণই মানৱ জীৱনৰ সকলো চক্ৰ অৰ্থাৎ জন্ম মৃত্যু সুখ দুখ আদি সকলোবোৰ ভোগ কৰিছিল, সেইবাবে তেওঁক পূৰ্ণ অৱতাৰ বুলিও কোৱা হয়। ভাদ মাহৰ কৃষ্ণপক্ষৰ ৰোহিণী নক্ষত্ৰ ৰাতি 12 বজাত ভগৱান শ্ৰীকৃষ্ণই সৃষ্টিক পালন আৰু দুষ্টক বিনাশ কৰিবলৈ বসুদেৱ আৰু দৈৱকীৰ অষ্টম সন্তানৰূপে জন্মগ্ৰহণ কৰিছিল, সেয়েহে এই দিনটিৰ অধিক মহত্ব আছে। এই জন্মাষ্টমীৰ বহুতো নামেৰে জনা যায়, যেনে অষ্টমী, ৰোহিণী, শ্ৰী জয়ন্তী, কৃষ্ণ জয়ন্তী, কৃষ্ণাষ্টমী, গোকুলাষ্টমী এনে নামেৰে নামকৰণ কৰা হয়। গতিকে এই পবিত্ৰ জন্মাষ্টমী দিনটিত ৰাতিপুৱা শুই উঠিয়েই ঘৰ দুৱাৰ ভালদৰে চাফ চিকুণ কৰিব, তাৰ পাছত স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত এগচি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব আৰু ভগৱান শ্ৰীকৃষ্ণৰ মন্ত্ৰ জপ কৰিব আৰু সন্ধ্যা সময়ত ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয় ভোগ নিবেদন কৰিব। ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয় ভোগ হৈছে মাখন। এইটো কথা মনত ৰাখিব, ভগৱান শ্ৰীকৃষ্ণক ভোগ নিবেদন কৰোঁতে সেই ভোগত তুলসী পাত নিদিয়াকৈ কেতিয়াও নাথাকিব। বিনা তুলসী পাতেৰে ভগৱান শ্ৰীকৃষ্ণৰ পূজা সম্পূৰ্ণ নহয়। গতিকে এই দিনটিত ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয় ভোগ মাখন নিবেদন কৰি কেইটামান সৰু ল'ৰা ছোৱালীক মাতি আনি ভগাই দিব। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণ অত্যন্ত সন্তুষ্ট হয় আৰু আপোনাৰ জীৱনলৈ শান্তি আহে।